হেল্ল' নমস্কাৰ মৰম বন্ধু বান্ধৱসকল, আশা কৰোঁ সকলোৰে ভাল। আৰু ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জাছিলোঁ মোৰ ফালৰ পৰা। আৰু এইবাৰ ভোগালী বিহুত মানে মোৰ কাৰণে ভালেই হৈছে, কাৰণ পিঠা লাড়ু অৰ্ডাৰ পৰি আছিল। মই মানে ষ্টেটাছ দিছিলোঁ আৰু পিঠা লাড়ুৰ মানে অৰ্ডাৰ লোৱা হয় বুলি, তো বহুতে এনেকৈ অৰ্ডাৰো দিছিল, তো পিঠা লাড়ুৰ অৰ্ডাৰ ল'লোঁ আৰু পইচাটোও পালোঁ, সেইকাৰণে ভালেই বুলি কৈছোঁ। আৰু ভোগালী বিহু বুলি ক'লেতো খোৱাই কথা। তো মোৰ ভিডিঅ'টো অলপমান লেট হ'ল আপলোড কৰাত, আৰু তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, সম্পূৰ্ণ ভিডিঅ'টো চাব। আৰু এয়া দেখাই দিছোঁ অলপমান পিঠা বনোৱা প্ৰচেছ, মানে সকলোতো জানে তথাপিও আৰু বনা মই যিহেতুকে বনাইছোঁ বিশ্বাস নকৰিব পাৰে না, তো সেইকাৰণে অলপমান ভিডিঅ'টো দেখাই দিছোঁ। আৰু এয়া পিঠা লাড়ু আৰু গোটেই তিলৰ লাড়ু গুড়াৰ লাড়ু চবখিনিয়ে আছে, মানে চব মানে গোটেইখিনিৰে অৰ্ডাৰ পৰিছিল, সেইকাৰণে মানে মই বনাইছিলোঁ, তাকে অলপমান দেখাই দিছিলোঁ। আৰু এই পিছদিনাখন এয়া ভেলাঘৰ পুৰি আছে, ভেলাঘৰ পুৰা মানে আমাৰ ঘৰে গাঁৱতো এটা ডাঙৰকৈ বনায়ে, তাৰপিছত আমাৰ ঘৰে ঘৰে মানে এটা এটা বনায়, তো নিজৰ কথা আৰু কোনোবাই বনায় কোনোবাই নবনায়, আৰু আমাৰ বনাইছে, তো সেইকাৰণে আমি গোটেইবিলাকে জুই পুৱাই আছোঁ, ভেলা মানে ভেলাঘৰ পুৱাই আছোঁ। এয়া টিকলিহাত, এইফালে বৌ দাদা গোটেইবিলাক আছোঁ, ভেলাঘৰ পোৱা হ'ল। আৰু তো বলক মই কি কি বনাইছোঁ গোটেইখিনি দেখাওঁ, আৰু এইয়া গোটেইখিনি মানে যি যি দেখাই পাইছে সেইখিনি গোটেইখিনি বনাইছোঁ মই। আৰু এইফালে দাদাহঁতে মাছ কাটি আছে, যিহেতুকে জানে তো ভোগালী বিহু বুলি ক'লে মাছটো ফেমাছ, তো মাছ কাটি আছে। আৰু মই খালোঁ এয়া দৈ চিৰা, মই মানে গোটেইবিলাকে দৈ চিৰা খালোঁ। আৰু গধূলিৰ সাজটো এয়া পনীৰ কণী, আৰু এইফালে আছে ব্ৰইলাৰ মাংস, আৰু এইফালে আছে হাঁহৰ মাংস, গোটেইখিনিয়ে আছে। আৰু মাছো আছে, মাছখিনিও মই দেখাই দিছোঁ ক'ত থৈ দিলোঁ ক'ত থৈ দিলে। আৰু এইফালে চৌকা মানে দুখন চৌকাত বনাই আছোঁ আমি জুইত, আৰু এইফালে মাছ আছে, মাছখিনি মানে বনাব লাগিল। আৰু বনোৱাৰ দায়িত্ব পৰিছে মোৰ তাতে হাঁহৰ মাংস, হাঁহৰ মাংস বনাম আৰু ব্ৰইলাৰ মাংস, মানে মাংস মাংস বনোৱাৰ কাৰণে মোৰ তাতে দায়িত্ব পৰিছে, আৰু পনীৰখিনি বনাব বয়ে। তো এয়া বনাই আছোঁ জুইৰ ঘৰত বহি বনাই আছোঁ, আৰু জানে তো মাংস মানে সদায় জুইত বনাব লাগে, তাতে বেছি টেষ্টি হয় গেছতকৈ, কাৰণ যিহেতুকে সম্পূৰ্ণ জুইখিনি লাগে। আৰু এয়া মছলা চছলা দি পেলাই মই হাঁহৰ মাংসখিনি অলপমান মানে ঢাকন দি থৈ দিছিলোঁ মছলা চছলা সানি, তো এতিয়া বনাম আৰু বনোৱাৰ পিছতো অলপমান দেখাই দিছোঁ। আৰু যিহেতুকে মছলা দি সানি থৈ দিছিলোঁ ৰাখি আধা ঘণ্টামান, তাৰপিছত আৰু কেৰাহীত বেছি মছলা দিয়া নাই, অলপমান এনেই পিঁয়াজ দিছোঁ, দি পেলাই এনেকৈ ভাজি দিছোঁ, দি বহুত সময় ভাজিছোঁ, কিন্তু কমেও মানে ডেৰ ঘণ্টামান মানে বনোৱাৰ নিচিনা হৈছে, তাত কেনে বেছি হৈছে গম নাপাওঁ। আৰু দেখা পাইছে মই খামি চামি অৱস্থা নাই, আৰু এয়া ৰেডি হৈ গ'ল। এইফালে মাহৰ দালি, পনীৰ, চালাড, মচুৰৰ দালি, মাছৰ আঞ্জা, এইফালে আছে ব্ৰইলাৰ, আৰু এইফালে আছে তিতা, আৰু হাঁহৰ মাংস, কণী, তৰকাৰী আৰু ভাত। আৰু তুমি খাবানা? আৰু এয়া মই পুৰা ওপৰত বহি গৈছোঁ, কাৰণ মানে এইয়া চুৰি পেণ্ট পিন্ধিছোঁ না, তলত বহিব অলপমান দিগদাৰ হয়। আৰু বৌ বহিছে এইফালে, তো আমি খাই আছোঁ আৰু বাকীবিলাক চব বাহিৰত, গোটেইবিলাকে বাহিৰত খাই আছে। তো ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই।